কৃষ্ণ হরি জয় তারকা ফুরন জয় তারকা ফুরন জয় তারকা ফুরন জয়া পরাক্রমী তার জয় হগে চরে সেনাপতি জয় পদ ধরে কুমতি জয় রাম হরি রাম হরি
অফিসার তেনতে বড় বীরগণ নয় আর কোনো অলস্যর বিষয় যা আমি নিষ্কর্তব্য প্রভৃতি জনৈক বরেণ্যময় দক্ষ প্রজাপতি, কিন্তু আজি হল লাঞ্ছিত মহা শিৱৰ হাত। অপমান কৰি মোক ৰাজপ্ৰসাদত অপমান কৰিলে ভীষণ। তথাপিতো মহাৰাজ শিৱ মোৰ অতিকে আপোন। প্ৰভৃতি আলাসৰ লাৰু মোৰ সতী তনয়া যিজনাৰ চৰণত কৰিলো অৰ্পণ সেইজনাক কিবাদৰে মই কৰিম মৰ্যন। প্ৰভৃতি স্তব্ধ হোৱা ৰাণী, নকৰিবা শিৱৰ নাম উচ্চাৰণ। পিতৃতুল্য শহুৰক সন্মান জনোৱাটো দূৰৰে কথা, অপমান কৰিলে মোক দেৱ সমাজক। মহাৰাজ যদিও বা অপমান কৰিলে বিস্তৰ, তথাপিতো নিজ কন্যা সঠিক সুঁৱৰি ক্ষমা কৰ শংকৰক নিজ জোৱাই বুলি। বহুত সহ্য কৰিলো প্ৰসূতি, বহুত সহ্য কৰিলো, আৰু নকৰো। শুনা প্ৰসূতি, আজি সন্তে ছিন্ন কৰি মমতাৰ দোল, ছিন্ন কৰি মায়াৰ বান্ধোন, কেৱল শিৱকেই নহয় নিজ কন্যা সতীকো মই খেলা ৰঙে কৰিলো বৰ্জন। আমি কৰো নহবা এনেকুৱা নিষ্ঠুৰ, চৰণত ধৰি মই কৰিছো কাকুতি, প্ৰাণৰ সতীক মোৰ ভৰিৰে মোহাৰি বজ্ৰাঘাত নিদিব মাতৃৰ বুকুত। মাতৃ থাকা তুমি মাতৃ হৈ যোগিনী কন্যাৰ নাই মোৰ তাত অলপো আক্ষেপ, কিন্তু এই দক্ষ প্ৰজাপতিয়ে নাপা হলে জীৱনতে এনে তীব্ৰ অপমান। প্ৰসূতি শিক্ষা দিম ভিক্ষাৰী শিৱ ভক্ত আছে যত দক্ষ ৰাজ্যত, সকলোৱে স্থান পাব অন্ধ কাৰাগাৰত। এনে কাৰ্য অতি অসম্ভৱ মহাৰাজ। নিন্দিব জগতে, নিচিন্তিব অমংগল নিষ্ঠুহিতাৰ। নাৰীৰ কাকুতি শুনি কল্পনা মনৰ কদাপিও নিদিও বিসৰ্জন। নহও কাৰো স্বামী মই মাথো দক্ষ প্ৰজাপতি, ৰাজধৰ্ম পালন আৰু শিৱক সংহাৰ কৰাই মোৰ জীৱনৰ একমাত্ৰ পণ। আঁতৰি যোৱা প্ৰসূতি মোৰ সন্মুখৰ পৰা, আঁতৰি যোৱা। নমো ব্রহ্ম নমো ব্রহ্ম রূপী রূপী
দেৱৰীখি আপোনাৰ সুমধুৰ গীতৰ সুৰেৰে নিৰ্বাপিত কৰিলে মোৰ অন্তৰৰ দাবাগ্নি। অ কি শুনিলো প্ৰজাপতি, অন্তৰত দাবাগ্নি জ্বলিছে। অ সোনকালে অন্তৰত দাবাগ্নি নিৰ্বাপিত কৰা, উপায় কি হলে চিন্তা কৰা। উপায় চিন্তা কৰিছো দেৱৰীখি, উপায় চিন্তা কৰিছো, মাত্ৰ কাৰ্যৰ দ্বাৰা প্ৰতিশোধ পুৰাবলৈহে বাকী। প্ৰতিশোধ কাৰ ওপৰত? ব্যক্ত কৰক প্ৰজাপতি। শুনক দেৱৰীখি, প্ৰজাপতি সুমহান স্বয়ম্বৰৰ দিনা জগতৰ সভ্য সমাজৰ আগত নিৰ্লচেই ভিক্ষাৰী শংকৰে অপমান কৰি মোক হাঁহি হাঁহি গুচি গ'ল পাগলৰ দৰে। এই অপমানৰ প্ৰতিশোধ, সেই অপমানৰ প্ৰতিশোধ নোলোৱা পৰ্যন্ত মই ক্ষান্ত নাথাকো দেৱৰীখি। নাৰায়ণ, নাৰায়ণ। কি কৰিবা দক্ষ প্ৰজাপতি? দয়াহীন মায়াহীন শিৱৰ মনত শত্ৰু মিত্ৰু নাই কোনোৱেই, বিশাল বিশ্বাস। দেৱৰীখি, যক্ষ ৰক্ষণৰ দেৱতা ব্ৰাহ্মণ, উচ্চ নিজ জাতি ভেদ নকৰে বিচাৰ, অপোনিচাৰে ঘূৰে অ শিৱ হুলপাল। দেৱৰীখি শুনক দেৱৰীখি, প্ৰজাপতি সমাগত বসন্ত পূৰ্ণিমা তিথিত অভিনৱ মহাযজ্ঞ মই কৰিছোঁ আয়োজন, আৰু সেই যজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাৰ আপোনাক মই কৰিলোঁ অৰ্পণ। নাৰায়ণ। কওক দেৱৰীখি, সাদৰেৰে কৰিবনে গ্ৰহণ? প্ৰজাপতি তোমাৰ ইচ্ছাত মই নকৰো বাৰণ, আনন্দেৰে সন্মতি কৰিছো প্ৰদান। পিছে মহাৰাজ, দেৱৰীখি কাক কেনেদৰে কৰিম নিমন্ত্ৰণ? শুনক দেৱৰীখি, প্ৰজাপতি ব্ৰহ্মলোক, বিষ্ণুলোক, দেৱলোক আৰু সুৰলোক, চন্দ্ৰ সূৰ্য, নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোকে যজ্ঞলৈ কৰিব নিমন্ত্ৰণ। নাৰায়ণ। কিন্তু দেৱৰীখি প্ৰজাপতি নকৰিব নিমন্ত্ৰণ সেই সতী সহ নিৰ্লজ্জ শংকৰ। প্ৰজাপতি তোমাৰ মংগলৰ কাৰণে কওঁটি কথা শুনা। কওক দেৱৰীখি। তৈলোকৰ ধন সোণ ঐশ্বৰ্য বিভূতিত নাই যিজনৰ অভিলাষ, জাতি ভেদ ধৰ্ম ভেদ নাই যিজনৰ মনত, সেইজনা নীলকণ্ঠ দেৱাতি দেৱ অৱজ্ঞা নকৰিবা তুমি ক্ষুদ্ৰ কাৰণ। দেৱৰীখি বিশ্বৰ কল্যাণৰ হকে ত্যাগ কৰি সুস্বাদু অমৃত আকুণ্ঠ পুৰাই কৰিলে পাণ ফলাফল। দেৱৰীখি সেইজনা নীলকণ্ঠ দেৱাতি দেৱ অৱজ্ঞা কৰি এনেদৰে হ'ব জানো সম্পাদিত মহাযজ্ঞ তব। দেৱৰীখি নাৰায়ণ। যজ্ঞকৰ্তা নিজেই মই দক্ষ প্ৰজাপতি, কিবা দৰে মোৰ এই যজ্ঞ হ'ব সম্পাদিত এই কথা আপোনাৰ নহয় বিবেচ্য, মাত্ৰ স্পষ্টভাৱে কৰক প্ৰকাশ, লবনে নলয় মোৰ এই যজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাগ। প্ৰজাপতি দেৱৰীখি শিৱহীন মহাযজ্ঞ হলে আয়োজন, পৰিণাম হ'ব তাৰ অতিকে ভীষণ। নাৰায়ণ। পৰিণাম পৰিণাম চিন্তা কৰে মূৰ্খই কেৱল, পৰিণাম চিন্তা কৰে দুৰ্বলীয়ে, কেৱল পৰিণাম চিন্তা কৰিয়েই দক্ষ প্ৰজাপতিয়ে বীৰ ধৰ্ম নিদিয়ে বিসৰ্জন। শুনক দেৱৰীখি, প্ৰজাপতি হিতাকাংক্ষী হয় যদি মোৰেই প্ৰতিবাদ নকৰি পুনৰ শুনক মোৰ মনৰ কামনা, প্ৰতিজ্ঞা কৰিছো মই তব সন্মুখত নাৰাখিম শিৱৰ নাম ধৰাৰ বক্য। নাৰায়ণ। প্ৰজাপতি অ নিমন্ত্ৰণৰ ভাৰ মই কৰিলো গ্ৰহণ, কিন্তু অ ভৱিষ্যতে নুদুখিবা মোক। নাৰায়ণ। দেৱৰীখি
প্ৰতিশোধ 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 শিৱৰ ওপৰত ল'ম মই ভীষণ প্ৰতিশোধ। नागेन्द्रहराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय सुधाय दिगंबराय तस्मै नकाराय नमः शिवाय नमः शिवाय नमः প্ৰভু সতী প্ৰভু কিয় তুমি অকাৰণে হলা উপস্থিত? প্ৰভু সতী অকাৰণে অহাৰ বাবে হ'ল যদি ধ্যান ভগ্ন তব সৰ্বদুখ মাৰ্জনা কৰিব অবলা সতী নকৰা আক্ষেপ সতী। প্ৰভু দুৰ্বল মন মোৰ আজি অতিকে চঞ্চল, প্ৰভু সেইবাবে ধ্যান ভংগ হ'ল আজি মোৰ। পৰা নাই বুজিব কিয় আজি এই চঞ্চলতা। কোনোবাই কোনোবাই কয় যেন মোক পৰা এৰি যাব গতি মোৰ বহু দূৰলৈ। নকৰিব অলি কল্পনা সতী চিৰদিন জন্মে জন্মে মোৰ আপোনাৰ সেৱী চৰণ দিয়ক প্ৰভু এই আশীৰ্বাদ। উঠা সতী। দেৱী আজি অতি পুণ্য বলে দেখা পালো আপোনাক এই কৈলাশ শিখৰত। দেৱী নাই যেনে বাতৰি দেখি কৰ্তব্য পালনৰ হেতু ভ্ৰমি ত্ৰিভুৱন আহি পালো কৈলাশ শিখৰ। নাই নাই দেৱঋষি দেৱী ত্ৰিভুৱন ভ্ৰমণ বাসনা অকস্মাতে জাগে কি কাৰণ? দেৱী দেৱঋষি কৰ্তব্য পালনৰ হেতু মাজে মাজে দেৱনাৰায়ণ ভিন্ন ভিন্ন ৰূপত হয় অৱতাৰ। ময়ো আজি তেনেভাৱে পৰৰ কাৰ্য পৰৰ যজ্ঞ নিমন্ত্ৰণৰ ভালৈ প্ৰৱেশিলো আজি কৈলাশ শিখৰে। দেৱঋষি দেৱী কোনে নে মহাযজ্ঞ কৰি আহিছোন ত্ৰিভুৱন কৰে নিমন্ত্ৰণ? দেৱী নুসুধিবা তুমি নাম সি জানা একমাত্ৰ
লাভৰ বাদে সকলোকে নিমন্ত্ৰণ হে যজ্ঞলৈ। কি ক'লে দেৱৰীষি? দেৱী একমাত্ৰ কৈলাসবাসী? কওকচোন দেৱৰীষি, নকৰি সংকোচ। কোন সেই মহাকীৰ্তিমান? কিবা হেতু কৈলাস বঞ্চিত? দেৱী দেৱৰীষি, নাম শুনি তুমি নাপাবা সন্তু। দেৱৰীষি, সেইবাবে কোৱা নাই অতপৰে মই। তথাপিতো সুধিছা যেতিয়া অৱশ্যে ক'ব লাগিব। যজ্ঞকৰ্তা হৈছে যজ্ঞকৰ্তা কোন দেৱৰীষি? যজ্ঞকৰ্তা হৈছে কওক দেৱৰীষি। তব পিতৃ দক্ষ প্ৰজাপতি। কি? মোৰ পিতৃয়ে এনে মহান যজ্ঞ আয়োজন কৰিছে, তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামীয়ে? সতী কিয় বাৰু এনেভাৱে অৱহেলাক নিজ কন্যাক অপমান কৰি এনেহেন দেৱতাক মোৰ? নহয় নহয় প্ৰভু, সতী চৰণত ধৰি মই বুজাম পিতৃক। দিয়ক প্ৰভু, মোক দিয়ক আশীৰ্বাদ। যাওঁ মই পিতৃকিহে নকৰি পলম। অসম্ভৱ প্ৰভু অসম্ভৱ সতী। প্ৰভু বিনা নিমন্ত্ৰণে নোৱাৰিবা কদাপি যাব তুমি পিতৃগৃহলৈ। প্ৰভু, পিতৃগৃহে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণ? সতী নোহে তাত কোনো অপৰাধ। নাৰায়ণ নাৰায়ণ। দেৱী মই এতিয়া হ'লে মাগিছো বিদায়। দেৱৰীষি, অপৰাধ হ'লে কৰিব মাৰ্জনা। সতী শংকৰৰ গৃহ কণ্ডলৰ ভাৰ মই হ'লে ল'ব নোৱাৰিম। নাৰায়ণ নহবা চঞ্চলা সতী, প্ৰভু সামান্য কথাত প্ৰভু নাই কোনো মোৰ স্পৃহা বিষয় বাসনা, প্ৰভু নাই কোনো মান অপমান। মিছতে তুমি নকৰা আক্ষেপ। প্ৰভু কৈলাস শিখৰৰ গিৰি মল্লিকাই নালাগে বিচাৰি যাব তুমি ৰাজ অট্টালিকা। পথৰে ভিক্ষাৰী এই দৰিদ্ৰ শংকৰ, যিদিনাই তুমি বড় মাল্য কৰিলা প্ৰদান, সিদিনাৰ পৰা মহাৰত্ন কৈ জিলিকিছা তুমি কৈলাসৰ কুবীৰ শিখৰত। যদিহে যোৱা তুমি বিনা নিমন্ত্ৰণে পিতৃগৃহলৈ, কোনে বাৰু সম্ভাষণ যাচিব তোমাৰ? জানি শুনি শিৱ নিন্দা শুনিবৰ বাবে কৰিছা যেতিয়া তুমি সিমান হেঁপা, অৱশ্যে পাৰিবা যাব। নাই তাত মোৰ অলপো আপত্তি। প্ৰভু, ভুল নুবুজিবা মোক। তে স্বামীৰ নিন্দা শুনি তৃপ্তি লাভিবৰ হেতু নাযায় কদাপি সতী পিতৃগৃহলৈ। অতি হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক, অতি অত্যাচাৰী। এবাৰ চেষ্টা কৰি চাওঁচোন প্ৰভু, পাৰো নেকি আনি মোক ঘূৰাই তেওঁক সৎ পথলৈ। আৰু যদি ব্যৰ্থ হয় সেই চেষ্টা তোমাৰ, প্ৰভু তেতিয়া তুমি কি কৰিবা সতী? তেতিয়া ধ্বংস হ'ব সমুদঞ্চে শিৱ নিন্দাকাৰী। সতী ধ্বংস হ'ব দৈত্যপুৰী চিৰকাললৈ। সতী আৰু যদি মই পিতৃমুখত শুনো স্বামীৰ নিন্দা, তেতিয়া সতীয়ে দিব তাত দেৱী খঞ্জ। সতী সেই কথা মই নকলেও পাৰিছো বুজিব। সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো বাৰু। যদিহে নোযোৱা তুমি পিতৃগৃহলৈ, শিৱ নিন্দা নপৰে কাণত। দৰিদ্ৰৰ মহাৰত্ন তুমি
থাকা মোৰ বুকুৰ মাজতে ঘুমাই আৰু মোক একোকে নালাগে অতি তোমাৰ এই কোমল স্পৰ্শত অভিনৱ কাজেৰে কাজিলো এই কল্যাণ তুমি যদি গুচি যোৱা গতি চিৰদিনলৈ কাকনো মাতিম মই সতী সতী বুলি শুনা সতী আৰু যেন নকৰা দুনাই প্ৰাৰ্থনা সেইবাবে যদি বিশ্বই কৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু হৈ যদি ৰাতি দণ্ডি মোৰ কনক কমল পাখি শিৱৰ বুকুত ৰাখিম যতনে মোৰ জতাত সুমুৱাই সামান্য সতীৰ বাবে শিৱৰ শিৱত্ব কিদৰে জীৱ বিসৰ্জন অসন্তনীয় বিধিৰ বিধান নিয়তি মোক দিছে সংকেত যাবই লাগিব মোৰ পিতৃ গৃহলৈ হলে প্ৰয়োজন তোমাৰ এই অভাগী পতিয়ে হাঁহি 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 নিষ্প্ৰাণ দিব বিসৰ্জন সঁচাকৈ মই তেন্তে কান্দিব লাগিব ফলে ফুলে জাতিষ্কাৰ এই কয়লা কি কৰ নিবিকতে শ্মশানত হ'ব পৰিণত ৰাখি মই শ্ৰী চৰণত যুগে যুগে জন্মে জন্মান্তৰ আপোনাৰ সেৱী সতী হ'ব পাৰে এই দেখা ৰূপান্তৰ তথাপিতো আত্মা তোমাতে লওঁ আঁতৰাই দিয়া প্ৰভু মায়াৰ কুঁৱলী সামান্য গৃহস্থী তুমি নোহোৱা কদাপি এই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী ধন্য ধন্য সতী সতীৰ সতীত্ব বোলে পোহৰাই দিলে আজি জ্ঞান চক্ষু মায়াৰ পাকত আবদ্ধ এই মুখান্দ কংকৰে বাৰে বাৰে কৰিছিল বিঘিনি প্ৰদান সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ ৰুদ্ৰ ৰূপ ধৰিবৰ পালকি সময় নন্দী ভিংগে নন্দী ভিংগে কিবা কাৰ্য কৰিম পালক শুনাধয়ু নন্দী ভিংগে ভক্ত প্রাণধন হতে যাব পিতৃগৃহে বিশেষ কামত তোমালোকো যাবা সতীৰ লগত শিৰোধাৰ্য আদেশ প্ৰভু প্ৰাণে প্ৰাণে কৰিম পালন সতী মোক কৰিব ক্ষমা যাবৰ সময়ত বাটৰ কম্বল চৰণৰ ধূলা দিয়ক জুতিমা সতী তাকে পালে আৰু মোক একোকে নালাগে জন্মে জন্মান্তৰে
পাবা মোৰ হীৰাৰ মুখান। চৰি ভতি প্ৰীতি হক সংগে চৰে নন্দী মদ গত সংগে চৰে নন্দী মদ গত দক্ষ কোনে গৈদা হব মাজে হৰি হৰি বুঢ়া হব মাজে হৰি হৰি বুঢ়া অতি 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 দেৱগণ দম্ভিক দক্ষৰাজে মহাযজ্ঞ কৰি আয়োজন নিমন্ত্ৰণ জনাইছে আমাক, কিন্তু শিৱহীন মহাযজ্ঞতাত নহব সম্ভৱ। তথাপিতো সংকাৰ ভাৱ জাগিছে মনত, ঘটিব পলয় যেন অতি সোনকালে। মোৰো একেই সংকা ভাৱ জাগিছে মনত, ঘটিব পলয় যেন সৃষ্টি আমাৰ যজ্ঞতে ঘটিব পলয়। দেৱ দেখা নাই তাৰ কোনো প্ৰতিকাৰ। আহক দেৱৰাজ, সকলোটিয়ে জনাও প্ৰভু নিশ্চয় ৰাখিব আমাক ভকত বৎসল। তেন্তে আহা দেৱগণ, দেৱৰাজ নাৰায়ণক স্মৰণ কৰি ধন্য কৰোঁ নিজৰ জীৱন। নারায়ণ অগতির গতি তোমার রণে প্রভু সহস্র প্রাণতি তুমি হর্ব আত্মা হরি অনাদি কারণ রক্ষা করা জগত পথিলু হরণ রক্ষা
জগত পখিলু হৰণ। দেৱতাসকলে আৰাধিছে তোমাৰ ৰাতুল চৰণ। কমলা মহাভাগ্য আজি দেখা পালো ভক্তবৃন্দ, দেখা পালো দেৱেন্দ্ৰ। উঠা দেৱগণ, প্ৰভু কোৱা দেৱেন্দ্ৰ, প্ৰভু কিনো এনে জগতত ঘটিছে প্ৰমাণ, যাৰ বাবে আৰাধিলা মই। শুনা তেন্তে পদ্মপাণি, বিশ্ব ধ্বংস সৃষ্টি পল দেখা পাওঁ অতি ওচৰত। শংকিত আজি দেৱতা সমাজ, দিয়া প্ৰভু ৰক্ষাৰ উপায়। কি কোৱা দেৱেন্দ্ৰ, প্ৰভু সৃষ্টিৰ ঘটিছে প্ৰলয়, কোৱা মোক ভাঙি পাতি পৰা নাই একোকে বুজিব। প্ৰভু নাৰায়ণ নাৰায়ণ নাৰায়ণ। প্ৰণৱ দেৱঋষি। প্ৰভু অন্তৰ্যামী তুমি দয়াময়, কিয় বাৰু দেৱতা কৰিছা চৰণ। প্ৰভু শিৱহীন মহাযজ্ঞ হলে সম্পাদিত, সৃষ্টি জানো ৰব স্থিৰ হৈ। শিৱহীন মহাযজ্ঞ দেৱী, কোনে কৰে এনে যজ্ঞ শিৱক নামাতি। দেৱী প্ৰজাপতি দক্ষই শিৱহীন মহাযজ্ঞ কৰিছে আয়োজন। তৃণহীন কুপেক্ষী সকলোতে নিমন্ত্ৰণ সেই যজ্ঞলৈ। কি কোৱা দেৱেন্দ্ৰ, প্ৰভু পাছে পৰিণাম কি হ'ব তাই। প্ৰভু পৰিণাম হ'ব তাত অতিকে ভয়ংকৰ। দক্ষ দুহিতা তৃপ্তিগৃহে গৈ শিৱ নিন্দা শুনিব যেতিয়া, পাৰিবনে স্থিৰ হৈ ৰ'ব প্ৰভু সেই সন্দিক্ষণ। হয় যদি কিবা গঠন ৰব জানো স্থিৰ হৈ সেই দেৱতী নয়ন। জতাৰ বান্ধোন খুলি পলয়ৰ হুংকাৰে ৰুদ্ৰ ৰূপ ধৰি তাণ্ডৱ কৰিব যেতিয়া, নহ'বনে বিশ্ব ধ্বংস এটি পলক। শুনা দেৱগণ, প্ৰভু শিৱহীন মহাযজ্ঞ কোনোদিনে নহ'ব সফল। ত্ৰিপুৰাৰী সেৱক জ্ঞান কৰি যি যজ্ঞ আৰাধিছে দাম্ভিক দক্ষই, সময়ে পাব তাৰ উচিত ফল। ব'লা তেন্তে বগ চিন্তা নেদেখো কাৰণ, যাওঁ আমি সকলোটি যজ্ঞস্থলীলৈ। দেৱতাৰ উপস্থিতি একান্তই প্ৰয়োজন। প্ৰভু যোৱা দেৱগণ, প্ৰভু সময়ত আহি মোক কৰিবা সাক্ষাৎ। ভাত প্ৰভু। প্ৰভু তুষ্ট হৈ দেৱগণ গুচি গ'ল আনন্দ মনেৰে, পিছে সন্দেহ মোৰ থাকিল মনত। সঁচাকৈ দিব লাগিব সতীয়ে যজ্ঞত প্ৰাণ আহুতি, দয়া কৰি কওকচোন প্ৰভু। শুনা দে ঋষি, প্ৰভু শুনা দেৱী, বিচিত্ৰ বিশ্বৰ সহস্ৰ নতুন নক্ত সৃষ্টিৰ বাবেও ধ্বংসৰ হয় প্ৰয়োজন। যোৱা হওঁ অহন্য মাৰ্গলৈ। জয় তাৰকাসুৰৰ, জয় তাৰকাসুৰৰ, জয় তাৰকাসুৰৰ, জয় জয় জয়। দুদান্ত পতাপী তাৰকাসুৰে সৈন্যে প্ৰৱেশী স্বৰ্গপুৰী প্ৰলয়ৰ কৰিছে সূচনা। ইন্দ্ৰ হন দেৱতাৰ মিলিব দুদৰ্শা, সদ্মবেশে বনে বনে দেৱগণে কৰিব ৰোদন। কাহি লব তাৰকে স্বৰ্গৰ ৰাজসিংহাসন। বুজিলো প্ৰভু, দুষ্ট দানৱৰ হেই দুদান্ত প্ৰতাপী তাৰকাক বধিবৰ বাবে শক্তি নাই দেৱ সমাজত। কিন্তু প্ৰভু দক্ষৰ মহাযজ্ঞৰ লগত কি সম্বন্ধ আছে তাৰকাসুৰৰ। পুনঃ বিশ্বত ৰাখি তাৰকক বধিবৰ বাবে
জন্ম নাই এতিয়াও দেৱহে ভূপতি শিৱৰ চৌদশত পুত্ৰ জন্মিব যেতিয়া তেতিয়াই তাৰকৰ মিলিব মোৰ কিন্তু দেৱদেখী প্ৰভু এই জন্ম ক্ষতি গৰ্ভধাৰণ নকৰে কদাপি সৃষ্টিৰ ৰক্ষাৰ বাবে নৱ জন্ম ধৰিব সতীয়ে মায়া আবাসে শংকৰক বান্ধিব দুনাত হৰ পাৰ্বতীৰ যেতিয়াই মিলিব অপূৰ্ব মিলন তেতিয়াই জন্ম ল'ব কাৰ্তিক কুমাৰে তাৰকক বধিবৰ বাবে আৰু সেই নিমিত্তে অতি প্ৰয়োজন মহাসতী দক্ষতনাৰ দেহ বিসৰ্জন নাৰায়ণ নাৰায়ণ বুজিলো প্ৰভু নাই আৰু মোৰ সংশয় ইচ্ছা মই তুমি ভগৱান ইচ্ছা পূৰ্ণ হ'বই বাৰু প্ৰভু উভয়কে প্ৰণাম জনাই এই ঋষি নাৰদে প্ৰভু ঈশ্বৰ পৰম ব্ৰহ্ম সচিদানন্দ বিগ্ৰহ অনাদি ৰুধিৰ গোবিন্দ সৰ্বকাৰণা সর্বকারণা কারণা সর্বকারণা কারণা এ প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপন্ন জগত হৃদয় তুমি প্রিয়তম পরম দেবতা যদিয়া লইলু যদিয়া লইলু এ প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপদ জগত তুমি প্রিয়তম পরম দেবতা যদিয়া লইলু যদিয়া লইলু হরি রাম রাম কৃষ্ণ রাম হরি রাম রাম হরি রাম কৃষ্ণ রাম হরি রাম নারায়ণ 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 হুনমোর প্রিয় দৈত্যগণ হুনমোর নন্দবনের পুনর্বার মহাহবনের আয়োজন জিনিব লাগিব আমি স্বর্গ মৈত্য সমগ্র ত্রিভুবন
স্বর্গ যায় তার পাশত মত্ত সেবানে যত হক মণ্ডলী সকলকে হরি বসিবার দৈত্যর সৈন্যই পাতালত হরিব প্রবেশ প্রস্তুত আসন মোরে হই হস্তি রাথি রাথি সদুরঙ্গদল সেনাপতি সকলটি প্রস্তুত হয়েছে ফাঁকে ফাঁকে মত্ত অপেক্ষা করছু তবে আজ এখন পাবে সকল হিবদেই নহয় সেনাপতি আজ মত্ত সংগ্রাম করার পরিণাম লাভ ভালতরে তার আগে আসা মোরে কর্তব্য বিখে মহাহমরর আরম্ভের পূর্বে মোর প্রধান আরাধ্য প্রভু ব্রহ্মা দেবকময় কঠোর তপস্যারে তুষ্ট করি লভিল অমরত্বর তার পাশন যুদ্ধ যত্ন অব মনোহর কেনে কেনে দেখা মুরে আসনি মনর ও তেন্তা যাত্রা করো তপস্যা থাকো ও তার পাশন শূন্য করে যাও দেবতার হব ওরে গুয়ান দানবান বিজ্ঞান কিবা তেন্তে হেয়া হব মৃত্যবরের হেমপতি নাহু মানে ওলটি দুনাই রাজ্যর তদারকর ভর তোমালোক দুইয়ের হাতত করিল অর্পণ অবধানে রাখিবা নগর স্বর্গর পারিজাত নন্দন বন বিলাখ ভবিষ্যতয় আনন্দ মনেরে নয়ারু বেশি বার দূরে অনদি পলনে পাবে কি তুরে নন্দন বন আসে যত স্বর্গপুরের রম্ভা মেনকা তিলোত্তমা আদি অপরূপ করে পান করি অনন্ত যৌবন কতাম চিরকালময় মহা সুখেৰে তেন্তে যত্ন কৰো মই এবে তপস্যাৰ হেতু এবে তপস্যাৰ হেতু চাৰে দৈত্য জগ হৰি আৰে পদ ভদে বহুমতি কৰি কম পদ হৰি এবে কতু খাই গয়া ধন ধুন পদ হৰি আৰে হৰি হৰি পূজা হবে সভা পদ পদ হৰিয়ে
হুতি জয়গয়াৰ হীনা আৰে কিবাতি কাবাতিয়া হবনি মন হীনা আৰে কিবাতি কাবাতিয়া হবনি মন হীনা মুনি কৰে মন্ত পাঠ উদিনাতে কৰে আৰে হৰি হৰি পুনা যত অভাপদ কৰে আৰে হৰি হৰি পুনা যত অভাপদ কৰে নৃপতিবৃন্দ প্ৰজাপতি যজ্ঞৰ কাৰ্য মোৰ হৈছে সম্পাদন বাকী মাথো পূৰ্ণাহুতি দিবলৈ দেৱগণ প্ৰজাপতি মৌন হৈ লাজে নকৰা নেকি তোমালোকে শিৱৰ বন্দনা অহংকাৰত মত্ত হৈ নকৰিব দক্ষটো বিখাস ভাবা নেকি এতিয়াও জয় খলো বুলি শিৱ যদি উপস্থিত নাথাকে যজ্ঞত নহব পুৰা তোমাৰ কামনা মন দেৱগণ এতিয়াও নুগুচিল সংশয় মনৰ শুন হেৰ অভিমানী দক্ষ প্ৰজাপতি উচ্চ স্বৰে কমই শুন সকলোৱে শিৱহীন এই যজ্ঞ কেতিয়াও নহব নীৰৱ দৰ্শক হৈ আছো মাত্ৰ চাওঁ বাৰু কিবাদৰে দক্ষই এই যজ্ঞ কৰি সম্পাদন তেন্তে চাই থকা হেৰ শিৱ ভক্ত দেৱতাসকল অচিৰেই দেখা পাবা দক্ষৰ বিক্ৰম আজি হন্তে বিশ্বৰ বুকুৰ পৰা লোপ পাব শিৱৰ মহিমা আছে যত ভক্ত তাৰ এই দক্ষ পুৰীত সকলোটি ধ্বংস হব হেতি পলত চাই থকা হেৰ শিৱ ভক্তসকল অসম্ভৱক মই কিদৰে কৰো সম্ভৱ গুৰুদেৱ ৰৈ আছে কিয় শিৱহীন বিবিধ মন্ত্ৰ কৰি উচ্চাৰণ পূৰ্ণাহুতি যজ্ঞত অনতি পলমে পিতা পিতা ৰবা পিতা অনৰ্থক তথাপিও নালাগে কৰিব হোৱা নাই এতিয়াও যজ্ঞত পূৰ্ণাহুতি দিবৰ সময় অহা নাই এতিয়াও যজ্ঞৰ দেৱতা কোন তই আৰু কাৰ অনুমতি লৈ প্ৰৱেশিলি মোৰ এই যজ্ঞস্থলী কিয় পিতা ইমান সোনকালে পাহৰিলানে কন্যাক তোমাৰ এই কন্যা মই সতী আহিছিল হে পিতা যজ্ঞৰ বাৰ্তা শুনি সতী হয় পিতা সতী মোৰ মৰিল সিদিনাই যিদিনাই তাই এই পিতৃক অৱমাননা কৰি বিলীন হৈছিল সেই বতৰ বুকুত পিতা সতীৰ প্ৰেতাত্মা তই যা আঁতৰি যা মোৰ সন্মুখৰ পৰা পিতা পিতৃ মোৰ চিৰপূজ্য দক্ষ প্ৰজাপতি তুমি নহবা নিষ্ঠুৰ নিজ কন্যাৰ বাবে পিতৃ আলম চিৰকাল মুকলি দুৱাৰ কাৰ সাধ্য প্ৰতিৰোধ কৰিব তাক কোৱা পিতা কেনে আছে শিৱৰ আসন শিৱক দিবলৈ ৰাখিছেনে বেলপাত আৰু নৈবেদ্য শৰাই পিতা শুন যজ্ঞকৰ্তা নিজেই মই দক্ষ প্ৰজাপতি মোৰ এই সুমহান যজ্ঞস্থলীত নাই তোৰ সেই জটাধাৰী শংকৰৰ আসন আৰু শুন তোৰ এই লগৰীয়া পিখাজ ভূতক ততালিকে দে দূৰ কৰি
বন্ধ কর বিখাসিনী পিতা নলবি হেই প্রেতর নাম মোরে পবিত্র যজ্ঞস্থলে পিতা অনহতি পিতা দক্ষর সভাত খেনুয়া সাজপাৰ এনেকুৱা সাজপাৰ আৰু সন্যাসিনীৰ বেশেৰে প্ৰৱেশৰ নাই অনুমতি নালাগে ভাবিবই দিনক সিনা কন্যাৰ কাৰণে লাগে যদি কল্যাণ নিজৰ লাগে যদি কল্যাণ যজ্ঞৰ এতিয়াও পিতা ভক্তিভাৱে ৰৈ কৃপা ভিক্ষা কৰা দয়ালু শিৱ গজপতি তুষ্ট হ'ব দেৱতী নয়ন অচিৰেই হ'ব তোমাৰ মনৰ কামনা এই বিখাসিনী পিতা এই বিখাসিনী পিতা জানি লবি এটি কথা ধ্ৰুৱ সত্য বুলি ৰুদ্ৰটোৰ অতি ক্ষুদ্ৰ এই দক্ষৰ আগত পিতা মায়াৰ চাতুৰি খেলি সেই পিখা শংকৰে শ্মশানৰ ভূত প্ৰেত লগত লৈ প্ৰলয়ৰ তাণ্ডৱ নাচি নোৱাৰে তলাব মোক নোৱাৰে ৰুধিব মোক কোনে কোনে কৰে ভয় তাক ভীৰুৰ দৰে নুশুনাবি আৰু সেই শংকৰৰ নাম নাগাবি শিৱৰ জয়গান মনে স্মৰি ইষ্ট দেৱতাক ধৈৰ্য ধৰি থকা দুজন হলে আৱশ্যক নিজে এই কপিব উঠিৰ কল্যাণ শিখৰ অৱশ্যেই গৰ্ব সৰ্ব হ'ব মোৰ দাম্ভিক পিতৃ বিখাসিনী পূজনীয় পিতা তুমি এতিয়াও চোৱাচোন জ্ঞান চক্ষু মেলি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ অভিন্নজন পতি মোৰ বিশ্বপতি দেৱতী নয়ন তেওঁৰে অধীন আজিয়ে বিশ্ব চৰাচৰ বিখাসিনী পিতা নুশুনাবি আৰু সেই শংকৰৰ নাম পিতা জানো মই ভালদৰে সেই শংকৰৰ মহিমা জটাধাৰী অঙুৱা শংকৰ ডিঙিতাৰ সৰূপৰ মালা গাতাৰ ভস্ম ধূলা বিস্তান কৰি নাম লোৱা নীলকণ্ঠৰ বিভৎস আকৃতি আঁতৰি যা পিখাসিনী মোৰ সন্মুখৰ পৰা আঁতৰি যা পিতা পিতা মোৰ প্ৰাণৰ দেৱতা শিৱ শংকৰক তেনেভাৱে অপমান কৰি কিয় কষ্ট দিছা আজি মোৰ অন্তৰত তুমি এবাৰ ভাবি চোৱাচোন পিতা পত্নীৰ আগত স্বামীৰ নিন্দা কৰিলে পত্নীয়ে বাৰু কেনেকৈ সহ্য কৰি থাকে পিতা মোক স্বামী নিন্দা নুশুনাবা পিতা মোক স্বামী নিন্দা নুশুনাবা তোৰ এই অপবিত্ৰ হাতেৰে কিয় স্পৰ্শ কৰিলি মোৰ চৰণ যা আঁতৰি যা যাম পিতা গুচি যাম একেবাৰে নাহি মূলতে য'ত নাই স্বামীৰ নিন্দা য'ত নাই তপস্যাৰ অখণ্ড ধাৰণ তালৈকে গুচি যাম পিতা ৰন্ধে পিন্ধে মোক দেৱী? পাপৰ শব্দৰে হে প্ৰভু তোমাৰ কথা নুশুনি আজি মই হাতে পালো প্ৰতিফল স্বামীৰ নিন্দা শুনি আজি মোৰ জীৱন হৈছে নিষ্ফল
হরিনারায়ণ তোমার অনন্তলীলা বুঝে গুণজন বুঝে গুণজন হরি তুমি সঁচাকৈ গুচি গলা জননী ৰতন হেৰুৱালো চকুৰ আগতে তুমি দিলা প্ৰাণ বিসৰ্জন এই সময়ত কি বুলি জনাম প্ৰভু কিয় কালি গলা যাবলৈ দিয়া উন্মাদিনী পৰিছে ভাগৰি গুৰুদেৱ ৰৈ আছে কিয় শিৱহীন বিবিধ মন্ত্ৰ কৰি উচ্চাৰণ পুণ্যাহুতি দিয়ক যজ্ঞত অনতি পলমে অভিমানী দক্ষ প্ৰজাপতি পূৰ্ণাহুতি দিয়া তোমাৰে কন্যাই হৌৱা চোৱা হৌৱা যজ্ঞৰ তোমাৰ হবনি হতি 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 তই কি কৰিলি হতি কিয় তই কালহৰ পিনি গৈ দংকন কৰিলি মোৰ ব্ৰহ্ম তালু হতি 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 তুমি নাচাবিবা পবিত্ৰ সতী পুণ্য দেখাই সতী জননী অপবিত্ৰ নকৰিবা তোমাৰ স্পৰ্শ এই দিশৰে এই মই তিনি ৰেখা কৰিলংঘন প্রভু নিজ কন্যার হল তোমার যজ্ঞাহুতি নিজ হাতে বধিলা কন্যা বলারে বগন বল দেবর কি এই স্থান আমি করু পরিত্যাগ হতি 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 হতি
হতি হতি হতি হতি কত প্রাণ প্রিয়া কতে কত খেয়াল যেউকে অতে হঠাৎ প্রাণ কিয় হ'ল চমকিত কঠিন অন্তৰ মোৰ কৈছে চঞ্চল হতে হতে অধুময় পাখি যে কুমলিয়া দেখা ওকে গ্লানি মন মুখনিয়া কারুসর চাপিলে যায় মুখ তাতে দুখ হৈ যায় তেনেখেন প্ৰাণ প্ৰিয়াকতি মই লেৰেলি অতি মই প্রাণ দেউতে রচিলু সংসার তোমাকে বুকুত গাবতে কিয় আখি নিমিষতে হৃদয় বিদাৰি শ্মশান নিবাসী গৈ উৰি গুচি গলা হতে হতে হতে
কত কত মই প্রাণর মাধুরী কত কত মই প্রাণর মাধুরী কত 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 মই প্রাণর মাধুরী ধরি ভোর ভালে কি হবই সিনে পাবি দক্ষ দয়াখেন আয়াখেন ওই ও হা কাল ওই কাল আমায় ভক্তি হোক সারখান করিম হানন ওদে করু কই পাতকি দান খাওক বিবাহ আজ্ঞা প্রভু
কোনে কই ঘটি নাই বুলি আগে আছিল ঘটি মোৰ মহাৰত্ন হৈ সিয়াৰি মাজত শুই আছে ঘটি মোৰ আপোন মনেৰে বৰা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ হতি বলা হতি আমি এটা যাত্রা করু কৈলাশ ধামলৈ হতি বলা হতি আমি এটা যাত্রা করু কৈলাশ ধামলৈ হতি হাতি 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 যাও হাতি দে কান্ধে লৈ ত্রিভুবন মই করিম ভ্রমণ হতি দেহ কান্ধে দয়া হতি দেহ কান্ধে অস্থিৰ হয়া সদে অস্থিৰ হয়া বিষাদিত মন দেৱগণে কৰিছে উন্নতি যোৱা তুমি সুদৰ্শন নকৰি পলম অংগ শেষ কৰি হপিল দে মোহ ভংগ কৰা শংকৰ সতীৰ পবিত্ৰ অংগ য'তেই পৰিব
পৰিব খণ্ড খণ্ড হৈ তাতেই হ'ব মহাতীৰ্থস্থান যাওঁ মই নকৰি পলক নহ'লে সৃষ্টিত ঘটিব প্ৰণয় দক্ষ দক্ষ ক'ত ক'ত সেই পাখণ্ড দক্ষ দেউতাক সমুচিত ফল কোন তহঁত শিৱৰ কিংকৰ আমি শিৱৰ কিংকৰ তহঁত অধম ৰাক্ষস পাপিষ্ট তহঁত দে যুদ্ধ নকৰি পলক বেশ তেন্তে শিৱতে দক্ষ ৰাজে যুদ্ধ আৰম্ভিলা হরি প্ৰজাপতি প্ৰভু কুলবন প্ৰভু বিধাতাৰ অভিৰুচিৰ মতে মহাকালৰ ৰাসবনত সৃষ্টিৰ ৰক্ষাৰ হেতু সকলোতে হৈছে সম্পাদিত সৃষ্টিকৰ বিৰিঞ্চিময় বিনন দিয়া সৃষ্টিত লভু অপাৰ আনন্দ কিন্তু প্ৰভু আজি মন মোৰ অতিকে অসন্তোষ উত্তৰ বিয়োগ আৰু যজ্ঞৰ চিন্তাৰ আজি মন মোৰ অতিকে অসন্তোষ হে দেৱ সৃষ্টিকৰ নহ'ব চঞ্চল তাৰ কৰিব লাগিব অসীম প্ৰতিকাৰ ফুলপানী প্ৰভু অহংকাৰী পাতকী দক্ষই নিজ কৰ্মফল ভোগ কৰিব লাগিব জগতবাসীয়ে বুজিব লাগিব শিৱ নিন্দাকাৰীৰ শাস্তি কিমান ভীষণ কিন্তু এইদৰে নহয় অকাৰণে মোৰ ঘূৰি নিন্দা কৰি জগতত সেৱক কৰিবলৈ চেষ্টা কৰাৰ বাবে তেওঁৰ শিৰত চাগমুণ্ড স্থাপন কৰি পুনৰ জীৱন দান দিম বীৰভদ্ৰ আদেশ কৰক প্ৰভু যা অনতি পলমে চাগমুণ্ড স্থাপন কৰি লৈ দক্ষক এই স্থানলৈ জীৱাজ্ঞা প্ৰভু
জনাইছো প্ৰভু। সৃষ্টিত যি ঘটিব ধৰিছে এয়া কিবাদৰে হ'ব প্ৰতিকাৰ। অসম্পূৰ্ণ মহাযজ্ঞ কিদৰে সম্পাদিত হ'ব প্ৰভু? খন্তেক অপেক্ষা কৰা ব্ৰহ্মানন্দন, অলপতে পাবা তাৰ সকলো সংক্ষেপ। পাতকী দক্ষ, মই এতিয়া বিদায়হে মাগিলো। যা, নিজ কৰ্তব্যত তই সগ্ৰাস হয়। ভাল প্ৰভু। উঠা দক্ষ, মহাকালৰ আশীৰ্বাদত লভিলা জনম। এতিয়া বিধাতাৰ অভিৰুচিৰ মতে মহাযজ্ঞ কৰাগৈ সম্পাদন। বুজিলো প্ৰভু, নাই আৰু মনত সংশয়। প্ৰভু তোমাৰ অনন্ত লীলা অপাৰ মহিমা এতিয়া বৈদসকলে নিজ নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ। বলো প্ৰভু। আরে ধীরে ধীরে সরি যাই গঙ্গে সারি আরে পরবদি পিটি জরে দেখিতে খুব নয়ারে পরবদি পিটি জরে দেখিতে খুব আরে দৈক্ষর হইবে যজ্ঞ মাপর আরে বুড়া হরি হরি যত হাবাজি কগ আরে বুড়া হরি হরি